এ কুৱেশ্যন অফ ট্ৰাষ্ট অৰ্থাৎ বিশ্বাসৰ এটা প্ৰশ্ন। এই কুৱেশ্যন অফ ট্ৰাষ্ট শীৰ্ষক গল্পটো লিখক ভিক্টৰ কেনিঙৰ দ্বাৰা ৰচিত। নমস্কাৰ, মই দিগন্ত। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে এই কুৱেশ্যন অফ ট্ৰাষ্ট শীৰ্ষক পাঠটোৰ পৰা কেইটামান দৰকাৰী আৰু কমন লং কুৱেশ্যন আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ মূল্যাংকন 4 নম্বৰ। প্ৰশ্নোত্তৰসমূহ ইংৰাজী আৰু অসমীয়া দুয়োটা ভাষাতে আলোচনা কৰি বুজাই দিম, যাতে তোমালোকৰ বুজাত সুবিধা হয়। প্ৰশ্নোত্তৰসমূহ ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। ইয়াৰ আগতে এই পাঠটোৰ সাৰাংশ, দৰকাৰী MCQ প্ৰশ্নোত্তৰ, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চমু প্ৰশ্নোত্তৰ, পৰীক্ষাৰ বাবে দৰকাৰী চমু প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নৰ উত্তৰ আলোচনা কৰা ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত আছে। ভিডিঅ'সমূহ যদি চোৱা নাই, চাই ল'বা। তোমালোকৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি কৰাত সহায় হ'ব। ব'লা এতিয়া বেছি পলম নকৰি আজিৰ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰোঁ। কুৱেশ্যন নম্বৰ 1, হোৱাট ৱাজ দ্য পেশ্যন অফ হৰেছ ডেনবি এণ্ড হাউ ডিড হি ছেটিছফাই ইট? প্ৰশ্নটো প্ৰথমতে বুজি লোৱা। হোৱাট ৱাজ দ্য পেশ্যন অফ দ্য হৰেছ ডেনবি এণ্ড হাউ ডিড হি ছেটিছফাই ইট? হৰেছ ডেনবিৰ চখ বা অভিৰুচি কি আছিল আৰু তেওঁ এইটো কেনেকৈ সম্পূৰ্ণ কৰিছিল? এতিয়া উত্তৰটো চাবা। হৰেছ ডেনবি was a good and respectable citizen. He normally remained well and healthy, except for the attacks of hay fever, which he usually had in summers. But there was another aspect of his personality. He was not completely honest. He had a passion for collecting rare and expensive books. To satisfy his passion, he used to rob a safe every year. Each year, he planned his robbery carefully and then would steal enough to last for 12 months. His passion led him to buy the book secretly through an agent and thus satisfy himself. এতিয়া এই কথাখিনি অৰ্থাৎ উত্তৰটো অসমীয়াত বুজাই দি মন কৰিবা। হৰেছ ডেনবি এজন ভাল আৰু সন্মানীয় নাগৰিক আছিল। সাধাৰণতে গ্ৰীষ্মকালত হোৱা চৰ্দি জ্বৰৰ আক্ৰমণৰ বাহিৰে তেওঁ সাধাৰণতে সুস্থ আৰু সবল হৈ আছিল। কিন্তু তেওঁৰ ব্যক্তিত্বৰ আন এটা দিশ আছিল, তেওঁ সম্পূৰ্ণ সৎ নাছিল। বিৰল আৰু ব্যয়বহুল কিতাপ সংগ্ৰহ কৰা তেওঁৰ চখ বা অভিৰুচি আছিল। সেই অভিৰুচি পূৰণৰ বাবে তেওঁ প্ৰতি বছৰে এটা চন্দুক চুৰি কৰিছিল। প্ৰতি বছৰে তেওঁ ডকাইতিৰ পৰিকল্পনা ভালদৰে কৰিছিল আৰু তাৰপিছত 12 মাহলৈকে সেই টকাৰে চলিব পৰাকৈ চুৰি কৰিছিল। তেওঁৰ অভিৰুচি পূৰণৰ বাবে গোপনে এজন এজেণ্টৰ জৰিয়তে তেওঁ ভালপোৱা কিতাপবোৰ কিনিছিল। কুৱেশ্যন নম্বৰ 2, হৰেছ ৱাজ এ ছাকচেছফুল থিপ because he carefully planned his robberies. Should we call him a successful thief and still appreciate his work? Why or why not? প্ৰশ্নটো বুজি লোৱা। হৰেছ এজন সফল চোৰ আছিল কাৰণ তেওঁ নিজৰ ডকাইতিৰ পৰিকল্পনা সযতনে কৰিছিল। আমি তেওঁক সফল চোৰ বুলি কওঁ, আৰু তথাপিও তেওঁৰ কামৰ শলাগ লোৱা উচিত নেকি? কিয় বা কিয় নহয়? উত্তৰটো বুজি লোৱা। হৰেছ ডেনবি a 50-year-old man who was a successful lockmaker by profession. He used to steal each year and made enough money to fulfill his hobby of collecting rare and expensive books. As a thief, Horace is successful because he carefully planned his robberies and completed them successfully. He was living his life as a good and honest citizen. However, the wealth he gathered due from his successful robberies did not belong to him. By stealing other people's valuables, he may have become successful, but he is actually a criminal. He may be efficient in conducting his crime so that he is successful, but we still cannot appreciate his work. উত্তৰটো অসমীয়াত বুজাই দি মন কৰিবা। হৰেছ ডেনবি এজন 50 বছৰীয়া ব্যক্তি, যি পেছাত এজন সফল তলা নিৰ্মাতা আছিল। তেওঁ প্ৰতি বছৰে চুৰি কৰিছিল আৰু বিৰল আৰু দামী কিতাপ সংগ্ৰহৰ চখটো পূৰণ কৰিবলৈ যথেষ্ট টকা উপাৰ্জন কৰিছিল। চোৰ হিচাপে হৰেছ সফল কাৰণ তেওঁ নিজৰ ডকাইতিৰ পৰিকল্পনা সযতনে কৰিছিল আৰু সফলতাৰে সম্পূৰ্ণ কৰিছিল। তেওঁ এজন ভাল আৰু সৎ নাগৰিক হিচাপে জীৱনটো কটাব ধৰিছিল, কিন্তু তেওঁৰ সফল ডকাইতিৰ ফলত যি ধন সম্পত্তি তেওঁ সংগ্ৰহ কৰিছিল সেয়া তেওঁৰ নিজৰ নাছিল। আন মানুহৰ মূল্যৱান বস্তু চুৰি কৰি তেওঁ হয়তো সফল হৈ উঠিছে, কিন্তু তেওঁ আচলতে এজন অপৰাধী। তেওঁ হয়তো নিজৰ অপৰাধ পৰিচালনা কৰাত দক্ষ হ'ব পাৰে যাতে তেওঁ সফল হয়, কিন্তু আমি কেতিয়াও তেওঁৰ এই কামক শলাগিব নোৱাৰোঁ। Question number 3, Horace was clever, but the lady in red was cleverer.
ডু ইউ এগ্ৰি উইথ দিছ ষ্টেটমেণ্ট জাষ্টিফাই ইউৰ আনচাৰ প্ৰশ্নটো হ'ল হৰেশ চতুৰ আছিল যদিও ৰঙা পোছাক পিন্ধা মহিলাগৰাকী অধিক চতুৰ আছিল এই বক্তব্যৰ সৈতে তুমি একমত নে তোমাৰ উত্তৰটোৰ ন্যায্যতা প্ৰদান কৰা আনচাৰটো হ'ল হৰেশ ৱাজ ক্লেভাৰ বাট দ্য লেডি ইন ৰেড ৱাজ ক্লেভাৰাৰ I agree with this statement. Horace was cleverer as he planned his robbery carefully, studied the target, took the proper tools, and also took his gloves to ensure leaving no fingerprints. But the young lady in red had all the necessary information, and posing as the mistress of the house exploited Horace's fear on being discovered, tricked him into cracking open the safe and handing her the jewels. She even ensured that Horace left his fingerprints at the site. As she distracted him by picking up a cigarette, which Horace offered to light after removing his gloves, thus the lady outwitted him, and more cleverer than Horace then be. এতিয়া আনচাৰটো মই অসমীয়ালৈ অনুবাদ কৰি বুজাই দিম ভালদৰে বুজি ল'বা হৰেশ চতুৰ আছিল যদিও ৰঙা পোছাক পিন্ধা মহিলাগৰাকী অধিক চতুৰ আছিল এই বক্তব্যৰ সৈতে মই একমত হৰেশ চতুৰ আছিল কিয়নো তেওঁ ডকাইতিৰ পৰিকল্পনা ভালদৰে কৰিছিল লক্ষ্য অধ্যয়ন কৰিছিল উপযুক্ত সঁজুলি লৈছিল আৰু লগতে হাতমোজা পিন্ধি লৈছিল যাতে কোনো আঙুলিৰ ছাপ নাথাকে কিন্তু ৰঙা পোছাক পিন্ধা মহিলাগৰাকীৰ হাতত প্ৰয়োজনীয় সকলো তথ্য আছিল আৰু ঘৰৰ মালিকনীৰ ৰূপ লৈ হৰেশক ভয় খুৱাইছিল বা ভাবুকি প্ৰদান কৰিছিল আৰক্ষীৰ হাতত গতাই দিব বুলি হৰেশক ভাবুকি প্ৰদান কৰে আৰু হৰেশক সন্দুকটো ভাঙিবলৈ বাধ্য কৰায় আৰু অলংকাৰসমূহ মহিলাগৰাকীৰ হাতত তুলি দিছিল আনকি মহিলাগৰাকীয়ে নিশ্চিত কৰিছিল যে হৰেশে তেওঁৰ আঙুলিৰ ছাপ সেই ঠাইতে এৰি যায় কিয়নো মহিলাগৰাকীয়ে চিগাৰেট এটা তুলি লৈ হৰেশৰ মনটো বিচলিত কৰিছিল যিয়ে হৰেশে গ্লোভছ আঁতৰোৱাৰ পিছত তেওঁৰ লাইটাৰটো আগবঢ়াই দিছিল এইদৰে মহিলাগৰাকীয়ে তেওঁক ঠগাইছিল সেয়েহে মহিলাগৰাকী হৰেশ দেনবিতকৈ অধিক চতুৰ Question number 4 What precautions did Horace Denby take to avoid arrest? What blunder did he commit in his last venture? গ্ৰেপ্তাৰৰ পৰা হাত খাৰিবলৈ হৰেশ দেনবিয়ে কি সাৱধানতা অৱলম্বন কৰিছিল শেষৰটো চুৰি কাৰ্যত তেওঁ কি ভুল কৰিছিল আনচাৰটো হ'ব টু এভয়েড এৰেষ্ট হৰেশ দেনবি অলৱেজ ষ্টাডিড অল এক্সপেক্ট অফ দ্য চেফ হি হেড টাৰ্গেটেড ডেট ইয়াৰ থৰলি ইনক্লুডিং দ্য হেবিটছ অফ দ্য অনাৰ্ছ এণ্ড ছাৰ্ভেণ্টছ দ্য লেট অফ দ্য হাউচ any burglar alarm etc. He carried a set of selected tools to break open safe and always wear gloves so that he left behind no fingerprints. In his last venture at Sotover Grange, he committed the blunder of not wearing gloves while cracking open the safe, probably because he was distracted by the young lady threatening to call the police to send him to jail to protect the society from people like him, thus leading to his arrest soon afterwards. গ্ৰেপ্তাৰৰ পৰা হাত খাৰিবলৈ হৰেশ দেনবিয়ে সদায় সেই বছৰত লক্ষ্য কৰি লোৱা সন্দুকৰ সকলো দিশ ভালদৰে অধ্যয়ন কৰিছিল য'ত আছিল মালিক আৰু চাকৰৰ গতিবিধি ঘৰৰ আৰ্হি যিকোনো সতৰ্কণী ঘণ্টা আদি সন্দুকৰ তলা খোলাৰ সময়ত সদায় হাতমোজা পিন্ধি লৈছিল যাতে কোনো আঙুলিৰ ছাপ নাথাকে কিন্তু চটভাৰ গ্ৰেঞ্জত চুৰি সংঘটিত কৰিবলৈ যাওঁতে তেওঁ সন্দুকটো খুলি থাকোঁতে হাতমোজা নিপিন্ধা ভুলটো কৰিছিল সম্ভৱতঃ কাৰণ যুৱতীগৰাকীয়ে তেওঁক বিচলিত কৰিছিল তেওঁৰ দৰে মানুহৰ পৰা সমাজখনক ৰক্ষা কৰিবলৈ আৰক্ষীক ফোন কৰি জেললৈ পঠিয়াবলৈ ভাবুকি দিয়াৰ বাবে তেওঁৰ মনটো বিচলিত হৈ উঠিছিল এইদৰে তেওঁক গ্ৰেপ্তাৰ কৰা হয় Question number 5 Give a character sketch of the lady in a question of trust A question of trust গল্পটোৰ আধাৰত মহিলাগৰাকীৰ চৰিত্ৰৰ বৰ্ণনা দিয়া উত্তৰটো মন কৰিবা The lady in red in the story A question of trust is another thief like Horace Denby However, she is very witty, well-planner, very confident and alluring. She acted in a very authoritative manner that made Horace to believe she was the wife of the house owner he went to rob. She knew tricks and traps to make her story believable to Horace. Very intelligently, she made Horace to open the safe without wearing his gloves, which proved him to be the actual thief. She plotted the story well and tricked Horace into doing the crime for her. While she left safely with the jewelry, without arousing any suspicion, she escaped safely with the stolen jewelry and Horace got caught. এতিয়া উত্তৰটো অসমীয়াত বুজাই দিম মন কৰিবা A question of trust গল্পটোৰ ৰঙা পোছাক পিন্ধা মহিলাগৰাকী হৰেশ দেনবিৰ দৰে আন এজন চোৰ অৱশ্যে তাই অতি হাস্য ৰসময়ী ভাল পৰিকল্পনাকাৰী অতি আত্মবিশ্বাসী আৰু মোহনীয়
তাই অতি কৰ্তৃত্বশীলভাৱে কাম কৰিছিল, যাৰ ফলত হৰেছে বিশ্বাস কৰিছিল যে তেওঁ চুৰি কৰিবলৈ যোৱা ঘৰৰ মালিকৰ পত্নী। মহিলাগৰাকীয়ে কাহিনীটো হৰেছৰ বাবে বিশ্বাসযোগ্য কৰি তুলিবলৈ কৌশল আৰু ফান জানিছিল। অতি বুদ্ধিমত্তাৰে হৰেছক হাতমোজা নিপিন্ধাকৈয়ে চন্দুকটো খুলিবলৈ দিলে, যিয়ে তেওঁক প্ৰকৃত চোৰ বুলি প্ৰমাণ কৰিলে। মহিলাগৰাকীয়ে কাহিনীটো ভালদৰে ৰচনা কৰিছিল আৰু হৰেছক প্ৰতাৰণা কৰি নিজৰ বাবে অপৰাধটো কৰাইছিল। আনহাতে কোনো সন্দেহৰ সৃষ্টি নকৰাকৈ গহনাবোৰ লৈ মহিলাগৰাকীয়ে নিৰাপদে গুচি গৈছিল। কুৱেশ্যন নম্বৰ 6, হাউ ডিড হৰেছ ডেনবি বিকাম এছিষ্টেণ্ট লাইব্ৰেৰিয়ান ইন দ্য প্ৰিজন? প্ৰশ্নটো আকৌ এবাৰ বুজি লোৱা। হাউ ডিড হৰেছ ডেনবি বিকাম এছিষ্টেণ্ট লাইব্ৰেৰিয়ান ইন দ্য প্ৰিজন? হৰেছ ডেনবি কেনেকৈ কাৰাগাৰত সহকাৰী লাইব্ৰেৰিয়ান হৈছিল? আনচাৰটো হ'ব, হৰেছ ডেনবি ৱাজ এ থিফ who stole each year to make enough money to fulfill his hobby of collecting rare and expensive books. As he was committing the theft at Shotovar Grange, another young woman thief was to be the mistress of the house, and Horace was scared. The woman lied that she had forgotten the password to open the safe where the jewels were kept. She made a deal with Horace, saying that she would let him go if he broke open the safe. Thinking her the lady of the house, Horace removed his gloves and opened the safe for her and went home. After 2 days, by noon, he was arrested by the police for the theft at Shotovar Grange. Thus, he became the assistant librarian in prison. হৰেছ ডেনবি এজন চোৰ আছিল, যিয়ে প্ৰতি বছৰে চুৰি কৰিছিল আৰু বিৰল আৰু দামী কিতাপ সংগ্ৰহৰ চখটো পূৰণ কৰিবলৈ যথেষ্ট ধন উপাৰ্জন কৰিছিল। শ্বট'ভাৰ গ্ৰেঞ্জত চুৰি সংঘটিত কৰি থাকোঁতে আন এগৰাকী যুৱতী চোৰে ঘৰৰ মালিকনী হোৱাৰ ভয় দেখুৱাইছিল আৰু হৰেছে ভয় খাইছিল। মহিলাগৰাকীয়ে মিছাকৈ কৈছিল যে গহনা বা অলংকাৰ ৰখা চন্দুকটো খুলিবলৈ তেওঁ পাছৱাৰ্ডটো পাহৰি গৈছে। মহিলাগৰাকীয়ে হৰেছৰ লগত চুক্তি কৰিলে যে যদি তেওঁ চন্দুকটো খুলি দিয়ে তেন্তে তেওঁক যাবলৈ এৰি দিব। মহিলাগৰাকীক ঘৰৰ মালিকনী বুলি ভাবি লৈ হৰেছে হাতমোজা নিপিন্ধাকৈয়ে চন্দুকটো খুলিলে আৰু ঘৰলৈ গুচি গ'ল। 2 দিনৰ পিছত দুপৰীয়াৰ সময়লৈকে তেওঁক শ্বট'ভাৰ গ্ৰেঞ্জত চুৰিৰ গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। এইদৰে তেওঁ কাৰাগাৰত সহকাৰী লাইব্ৰেৰিয়ান হৈ পৰে। আজি আলোচনা কৰা প্ৰশ্নোত্তৰসমূহ তোমালোকে বুজি পালানে নাই কমেণ্ট কৰি জনাবা, বা তোমালোকৰ যদি কোনো অসুবিধা আছে সেইটো কমেণ্ট কৰি জনাবা। প্ৰশ্নোত্তৰসমূহ যদি লিখি ল'ব বিচৰা, ডেছক্ৰিপশ্যনত লিংক এটা আছে, তাৰ পৰা তোমালোকে এই উত্তৰসমূহ লিখি ল'ব পাৰিবা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ চিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ, শাৰী অনুসাৰে অসমীয়ালৈ ব্যাখ্যা, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চুটি প্ৰশ্নোত্তৰ, MCQ প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নোত্তৰ, পৰীক্ষাৰ বাবে দৰকাৰী সকলো প্ৰশ্নোত্তৰ, গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যন, এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লেলিষ্ট বনাই থৈছোঁ। ডেছক্ৰিপশ্যনত লিংকবোৰ আছে, তোমালোকে ভিডিঅ'সমূহ চাবা। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।